নমস্কাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই সন্মুখীন হোৱা সমস্যাৰ সৈতে আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ। আপোনালোক সকলোৱে হয়তো এই সমস্যাৰ সন্মুখীন হৈছে। নিত্য নতুন সমস্যাৰে আমাৰ এই শিক্ষা সেতু এপে আমাক হাবাথুৰি খুৱাইছে। ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ লওঁতে আমাক কিমান সময় লাগে সেই কথাটো ভুলকৈ ৰাইজৰ মাজত উপস্থাপন কৰাতকৈ মই ভাবোঁ যে ৰিয়েল টাইম কিমান সময় লাগে সেইটো দেখুৱাব পাৰিলেই সকলোৱে বুজি পাব যে আমি সঁচা কথা কওঁ নে মিছা কথা কওঁ। আমাক বহুতে হয়তো ভাবে যে আমি মিছা কথা কৈয়ে আমাৰ কৰ্ম কৰি গৈ আছোঁ, কিন্তু আচলতে আমি বহু শিক্ষকে নিষ্ঠাৰে নিজৰ কাম কৰি যোৱাৰ স্বত্তেও ৰাইজৰ আগত আমাক যি ধৰণে প্ৰদৰ্শন কৰিব বিচাৰিছে সেইটোহে বৰ দুখজনক আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে এটা ভুল বাৰ্তা প্ৰেৰণ কৰি থকা বুলিহে আমাৰ মনত অনুভৱ হৈছে। মই ব্যক্তিগতভাৱে এই ক্লাছটোৰ যিটো ক্লাছৰ মই এটেণ্ডেঞ্চ লৈ আছোঁ, সেই এটেণ্ডেঞ্চ লোৱা ক্লাছটোৰ মুঠ ছাত্ৰ ছাত্ৰী আছিল 44। এই 44জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত আজি উপস্থিত আছিল 35জন। 35জন ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ লওঁতে আপোনালোকে ভিডিঅ'টোৰ লেন্থ যদি চাই 9 মিনিট 39 ছেকেণ্ড সময় মোক লাগিছে। ইয়াত কিয় ইমান সময় লাগিল মই একো ক'ব নাযাওঁ, আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে গম পাবই। চাওক, ইয়াত 4গৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত 3গৰাকী এনৰোল হৈছে, কিন্তু এগৰাকী ইয়াৰ পৰা এনৰোল হোৱা নাই। এই প্ৰথম যাৰ বাওঁফালৰ যিগৰাকী ছাত্ৰী আছে এইগৰাকী ছাত্ৰী কিন্তু এনৰোল হোৱা নাই। মই বাৰে বাৰে তেওঁৰ ওচৰত কেমেৰাটো ঘূৰাই দিছোঁ, তথাপিও এনৰোল হোৱা নাই। কিন্তু তেওঁলোকৰ পাছফালে থকা এগৰাকী ছাত্ৰী, তেখেতৰ এনৰোলমেণ্ট বহি থকা স্বত্তেও হৈ গ'ল। এনেধৰণৰ সমস্যাটো একেবাৰে নতুন নহয়, এই সমস্যাটো থাকেই। আপোনালোকে চাই যাওক, এই ছাত্ৰসকলৰ লওঁতে আপোনালোকে দেখা পাব যে এই ছাত্ৰসকলৰ এতিয়ালৈকে অহা নাই এজনৰো। এজন আহিল, দুজন আহিল, 3জন, এতিয়া 4জন। এই 4জনৰ আহোঁতে ইমান সময় লাগিল। এতিয়া চাওক, তাৰ পাছত ইয়াত 3জন উঠিছে, 3জনৰ ভিতৰত 2জন এনৰোল হ'ব আৰু এজন এনৰোল নহয়। কিয় নহয়? তেওঁক এনৰোল কৰা হৈছে যদিও তেওঁৰ এটেণ্ডেঞ্চটো কেপচাৰ কৰিব পৰা নাই। নহ'লেও মই পিছলৈ আগুৱাই গৈছোঁ, আপোনালোকক পিছত দেখুৱাম যে এই ল'ৰাজনৰ এনৰোল কিয় হোৱা নাই বা এওঁৰ কিয় এটেণ্ডেঞ্চ কেপচাৰ কৰিব পৰা নাই। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় এই ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে। আৰু আজি আমাৰ যেতিয়া এটেণ্ডেঞ্চ দিয়াৰ সময় হৈছিল, তেতিয়া আমাৰ শ্ৰদ্ধাৰ এগৰাকী শিক্ষকৰ এটেণ্ডেঞ্চ দিবলৈ আমাক 5 মিনিট সময় লাগিছিল। কাৰণ বিভিন্ন ধৰণে কেমেৰাটো বিভিন্ন কোণত ধৰাৰ পাছতো তেওঁৰ যি মুখমণ্ডল সেইটো কেপচাৰ কৰিব পৰা নাছিল, তাৰ বাবে আমাক 5 মিনিট সময় লাগিছিল। আৰু গোটেই এপটো যেতিয়া চলি থাকে তেতিয়া মোবাইলটো হেং মাৰাটোতো আছেই, হেং হৈ যায়। এতিয়া চাওক, মুঠ 26জন ছাত্ৰ ছাত্ৰী আহিছে। 26জন ছাত্ৰ ছাত্ৰী অহাৰ পাছত মই আকৌ ছাত্ৰী কেইগৰাকীমানৰ যিহেতু মুখমণ্ডল ইয়াত কেপচাৰ হোৱা নাই, তেওঁলোকৰ ওচৰলৈও লৈ যাম। আপোনালোকে চাই থাকক। ভিডিঅ'টোৰ জৰিয়তে বেলেগ একো বাৰ্তা দিব বিচৰা নাই। মই যিটো সমস্যা পাইছোঁ সেইটোৱে ৰাইজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। আপোনালোকেও এইদৰে যদি আপোনালোকৰ সমস্যা আছে, এনেধৰণে আপোনালোকৰ সমস্যাবোৰ বিভাগীয় কৰ্তৃপক্ষক দেখুৱাবলৈ চেষ্টা কৰক। আশা কৰোঁ সকলোৱে বুজি পাব আমাৰ সমস্যা কি। আমাৰ সমস্যা চাওক, 10 মিনিট সময় যদি আমাৰ এই এটেণ্ডেঞ্চ লওঁতেই গুচি যায় আৰু মেনুৱেল এটেণ্ডেঞ্চ আছেই, আমাৰ ক্লাছটোত বহু ক্ষতি হ'ব। 10 মিনিটকৈ যদি প্ৰতিদিনেই ক্ষতি হয়, তেতিয়াহ'লে আপোনালোকে গোটেই মাহটোত কিমান ক্ষতি হ'ব অনুমান কৰক। এই 10 মিনিটটো কিন্তু ছাত্ৰ ছাত্ৰীৰ জীৱনৰ পৰা আমি কাঢ়ি লৈ যোৱা নিচিনাহে হৈছে। এয়া চাওক, এজনৰ পাছত এজন আহি আছে। এতিয়া গ্ৰুপত লৈ আমি নাপালোঁ, সেইকাৰণে গ্ৰুপৰ পৰা আঁতৰাই ছিংগলকৈ আমি লৈছোঁ। ইয়াত পদ্মা তাঁতী দেখুৱাই আছে। এইগৰাকী ছোৱালীৰ নাম হ'ল ৰূপালী চাউতাল, ৰূপালী বৰুৱা আহি গ'ল। এতিয়া বিশকা দীঘাল আহিলে, স্বপ্না ৰায় আহিছে। 31জনৰ কেপচাৰ হৈছে এটেণ্ডেঞ্চ। এতিয়া 4গৰাকী এতিয়ালৈকে কেপচাৰ হোৱা নাই। এতিয়া 4গৰাকীক মই আকৌ পৃথকে বাছি অনাৰ আগত এই যে 31জনৰ যে ভেৰিফাই
কৰিব লাগে 31জন ছাত্ৰ ছাত্ৰী যে মই এটেণ্ডেঞ্চ কৰোঁ তাৰো ভেৰিফাই কৰিব লাগে। এয়া চাওক ভেৰিফাই কৰাৰ সময়ত মই এপ্ৰুভ কৰিলোঁ এটেণ্ডেঞ্চ। ৰাজ বাঢ়ৈ নামৰ এগৰাকী ছাত্ৰক ভেৰিফাই কৰিব দিছে। যিগৰাকী ছাত্ৰ আমাৰ ইয়াত উপস্থিত আছে তেওঁৰ মুখমণ্ডল দেখুৱাই দিয়াৰ লগে লগে এই 31জন ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ কেপচাৰ হ'ব। আজি এটেণ্ডেঞ্চ তেওঁলোকৰ হ'ব আৰু বাকী 4গৰাকীক পৃথকে পৃথকে ল'ব লগা হৈ আছে। আপোনালোকে চাই যাওক ভিডিঅ'টো। ৰাজ বাঢ়ৈ ভেৰিফাইড হৈ গ'ল, ছাবমিট কৰিলোঁ মই। এতিয়া মই যিসকল অহা নাই তেওঁলোকৰ নাম কৈ যাম আৰু তেওঁলোকৰ মাজৰ পৰা যিসকল থাকি গ'ল তেওঁলোকক বিচাৰি উলিয়াব লাগিব। এতিয়া আপোনালোকে চাওক, মই বিচাৰি অনা ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত এজন ল'ৰা আছিল, দুজন ল'ৰা আছিল, দুগৰাকী ছাত্ৰী আছিল। এই ছাত্ৰী দুগৰাকীকো মই মাতি লৈ আহিম। আপোনালোকে চাওক মই কিদৰে এটেণ্ডেঞ্চ লৈ আছোঁ। প্ৰথমতে গ্ৰুপত লৈছোঁ, গ্ৰুপৰ পৰা 4গৰাকী থাকি গ'ল। এনেধৰণে কেতিয়াবা 4গৰাকীও থাকিব পাৰে, কেতিয়াবা 6গৰাকীও থাকিব পাৰে, বা তাতকৈ বেছিও থাকিব পাৰে, বা তাতকৈ কমো থাকিব পাৰে। কম থকাটো আমি বিচাৰোঁ যাতে কম সময়ত এই কামখিনি আমি সমাধান কৰিব বিচাৰোঁ। চাওক এতিয়া আমি আগবাঢ়ি গৈ আছোঁ প্ৰচেছত। মই মাতি আছোঁ ছাত্ৰ ছাত্ৰীসকলক। এই আহি গ'ল আমাৰ বিফয় চাহানী, তেওঁৰ এটেণ্ডেঞ্চ লোৱা হ'ল, কোনো অসুবিধা হোৱা নাই। বিকাশ শৰ্মা, এতিয়া তেখেতৰ এটেণ্ডেঞ্চ ল'ম। চাওক এইটোতো একো অসুবিধা নহ'ব চাগে। চাওকচোন এয়া বিকাশ শৰ্মা এটেণ্ডেঞ্চ লোৱা হ'ল, কোনো অসুবিধা নাই। ইয়াৰ পাছত মই সোণালিকা সূত্ৰধৰ নামৰ এগৰাকী ছাত্ৰীক মাতি আনিছোঁ। তেখেতৰ এটেণ্ডেঞ্চ কেপচাৰ হোৱা নাই। তেখেতৰ এটেণ্ডেঞ্চ কেপচাৰৰ সময়ত চাওক কি সমস্যা ওলাইছে। এই সমস্যাটো প্ৰায় ফেচবুক হওক বা অন্য ছ'চিয়েল মিডিয়াত মই দেখা পাই আছোঁ। এই সমস্যা প্ৰায় সকলোৰেই এবাৰ নহয় এবাৰ দেখুৱাইছেই। এয়া চাওক তেওঁৰ ফেচ কেপচাৰ নহয়। যিহেতু তেওঁৰ ফেচ কেপচাৰ নাই হোৱা তাৰ বাবে মই আৰু এগৰাকী ছাত্ৰী তেওঁকো বিচাৰিম। এয়া চাওক মই ট্ৰাই কৰি আছোঁ, বিভিন্ন দিশৰ পৰা মই চেষ্টা কৰিছোঁ তেওঁৰ যাতে মুখমণ্ডল ইয়াত এটেণ্ডেঞ্চ কেপচাৰ কৰিব পাৰে। চাওক এতিয়াও হোৱা নাই। সময়খিনি চাওক, তেওঁৰ এজনৰ কাৰণে কিমান সময় লাগে। আমি মিছা কথা কওঁ নে সঁচা কথা কওঁ ইয়াতে ধৰা পৰিব আপোনালোকৰ। চাওক মই কোনো ধৰণৰ ইয়াত ভিডিঅ'টোত এডিটিং কৰা নাই। চাওক তেওঁলোকৰ যি ৰিয়েল আছে ভিডিঅ' সেইটোৱে দিছোঁ, চাই যাওক। এতিয়ালৈকে হোৱা নাই। মই ছাত্ৰীগৰাকী এতিয়া বাহিৰলৈ লৈ যাম। পোহৰ কম আছে বুলি ভাবি মই বাহিৰলৈ লৈ আহিছোঁ, তথাপিও কিন্তু বাহিৰতো তেওঁৰ নহ'ব। এতিয়ালৈকে মই ভিতৰতে আছোঁ। চাওক মই এতিয়া তেখেতক ক'ম ভিতৰৰ পৰা বাহিৰলৈ ওলাবলৈ। এতিয়া চাব কেনেকৈ কৰোঁ। আৰু এগৰাকী ছাত্ৰী আছে বিভা কৰ্মকাৰ নামৰ ছাত্ৰীগৰাকীক মাতি আনিছোঁ। চাওক তেখেতৰ একেই স্থানতে তেখেতৰ কিন্তু কেপচাৰ হ'ব। চাওক এই ৰঙা দেখুৱাইছে যদিও এয়া চাওক তেখেতৰ হৈ গ'ল। কিন্তু সোণালিকা সূত্ৰধৰ নামৰ যিগৰাকী ছাত্ৰী আছিল তেওঁৰ কিন্তু সেই একে স্থানত কেপচাৰ হোৱা নাই। এটেণ্ডেঞ্চ কেপচাৰ নোহোৱাৰ বাবে মই সোণালিকা সূত্ৰধৰক কোঠাৰ পৰা বাহিৰলৈ উলিয়াই আনিছোঁ আৰু তাত মই ল'বলৈ চেষ্টা কৰিছোঁ। চাওক কিমান সময় লাগি আছে এগৰাকী ছাত্ৰীৰ এটেণ্ডেঞ্চ লওঁতে। আপোনালোকে অনুমান কৰিব পাৰিছে এই সমস্যাটো আমাৰ আজি প্ৰথমবাৰ দেখুওৱা নাই। আমি ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ আগৰ ছেপ্টেম্বৰৰ 11 তাৰিখ মানৰ পৰা লৈ আছোঁ। গতিকে চাওক এই সমস্যাবোৰ আমি কাকো ক'বলৈ নাযাওঁ, কিন্তু আমি এনেধৰণৰ সমস্যা সদায় ফেচ কৰি আছোঁ। চাওকচোন কি ধৰণে আমাৰ অসুবিধাবোৰ হৈছে। এই ধৰণে আমাৰ সমস্যাবোৰ যদি সদায় ওলাই থাকে নতুনকৈ, তেতিয়াহ'লে আমাৰ ক্লাছ কৰাত কিমান ক্ষতি হ'ব পাৰে। যি কি নহওক আপোনালোকে ভুল নুবুজিব। ইয়াৰ দ্বাৰা কোনো ধৰণৰ বিৰোধ কৰা নাই, আমি আমাৰ কৰ্ম কৰি যাম। আপোনালোকে ভুল নুবুজিব যে ছাৰ বাইদেউসকলে মিছা কথা কয় বুলি। কাৰণ আমাৰ কৰ্মই হ'ল ছাত্ৰ ছাত্ৰীক শুদ্ধ আৰু সঠিক পথত আগবাঢ়ি যাবলৈ শিকোৱাটো। গতিকে আমি কেতিয়াও এই মিছা কথা কৈ আপোনালোকৰ ছাত্ৰ ছাত্ৰীৰ আগত কেতিয়াও দুখী হ'ব নিবিচাৰোঁ। আমাৰ 35জন ছাত্ৰ ছাত্ৰীৰ এনৰলমেণ্ট হৈ গৈছে। চাওক এতিয়া ইমান সময় কৰাৰ পাছত 35জনৰ এনৰলমেণ্ট হৈছে। আৰু এই সমস্যাটো সোনকালে ভাল হ'লে যদি সমাধান হয় তেনেহ'লে আমি নিশ্চয় এই কামটো কৰাত অসুবিধা নাপাম। ধন্যবাদ।